প্ৰিয়ংকাৰ স্মৃতিত এখন কিতাপ উলিয়াইছে এখেতসকলে আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক ইয়াতে আজি এই ভিডিওটো আৰম্ভ কৰাৰ উদ্দেশ্য এইটোৱে যে প্ৰিয়ংকা বড়ো আপোনালোকক কব নালাগে প্ৰিয়ংকা বড়ো কোন আপোনালোকে কিছুদিন পূৰ্বে নহয় হ'ল কেইমাহমান হ'ল মাটি হহি আমাৰ মাজৰ পৰা হেৰাই গৈছিল প্ৰিয়ংকা বড়ো আপোনালোকে সকলোৱে জানে সেইকেইদিন নিউজত হওক বা য'তেই নহওক প্ৰিয়ংকা বড়োৰ কথা আপোনালোকে শুনিছে আৰু প্ৰিয়ংকা বড়ো যিগৰাকী যুৱতী সকলো দিশেই পাৰ্গত আছিল বুলি ক'ব লাগিব নৃত্যৰ ক্ষেত্ৰতেই হওক য'তেই নহওক সকলোতে পাৰ্গত আছিলে আৰু তেওঁক আমি পাহৰিব নোৱাৰোঁ বিশেষকৈ আমি কাৰণ যিহেতু আমি গুৱাহাটী মহাবিদ্যালয়ৰে ছাত্ৰ ছাত্ৰী আছিলোঁ আৰু আজি প্ৰিয়ংকা বড়োৰ ঘৰত গৈ আছোঁ পিংকু মই এতিয়া আমাৰ ঘৰৰ পৰা গৈ আছোঁ আৰু আহিব তেওঁলোকৰ ঘৰত গুৱাহাটী মহাবিদ্যালয়ৰ ছাৰ মেম আৰু ছাত্ৰ ছাত্ৰীসকল কেইগৰাকীমান আহিব কিয় আহি আছে কি কথা গম পাব আপোনালোকে মই দেখুৱাম আপোনালোকক অলপমান কিছু অংশ কিছু দৃশ্য হ'লে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কি কৰিবলৈ ছাৰ বাইদেউসকল আহিব আৰু আমিও গৈ আছোঁ গতিকে ভিডিঅ'টো শেষলৈ চাই দেখুৱাওকচোন প্ৰিয়ংকাৰ ঘৰ খাৰঘুলিৰ গুৱাহাটীৰ খাৰঘুলিৰ হিৰিম্বাপুৰত আৰু এয়া তেওঁলোকৰ ঘৰত যোৱা ৰাস্তাটো আৰু এইটো হৈছে বড়ো বাথৌ মন্দিৰ আৰু এই বাথৌ মন্দিৰটোৰ ওচৰেৰে গ'লেই প্ৰিয়ংকাৰ ঘৰ পাম আৰু এতিয়া আমি গৈ আছোঁ তেওঁলোকৰ ঘৰত এয়া তেওঁলোকৰ ঘৰলৈ উঠি যোৱা ৰাস্তাটো আৰু এইটোৱে হৈছে প্ৰিয়ংকাৰ ঘৰ মই আহি পালোঁ প্ৰিয়ংকাৰ ঘৰ আপোনালোকে দেখিছে এয়া প্ৰিয়ংকাৰ ঘৰ আৰু আমাৰ গুৱাহাটী মহাবিদ্যালয়ৰ পৰা ছাৰ বাইদেউসকল আহিছে লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকলো আহিছে দুই এজন কি কৰিব ছাৰ বাইদেউসকলে প্ৰিয়ংকাৰ সোঁৱৰণিত কিবা এটা কৰাৰ প্ৰয়াসেৰে আহিছে আমি আহিছোঁ যিহেতু ময়ো কলেজৰে ছাত্ৰী আছিলোঁ প্ৰিয়ংকাৰ লগৰ আছিলোঁ ছাৰৰ সৈতে কথা পাতোঁ ছাৰ আছে সত্যজিৎ কলিতা ছাৰ ছাৰ কৈ দিয়ক প্ৰিয়ংকা খুব নিয়তিয়ে কম সময়ৰ ভিতৰতে তাইক লৈ গ'ল আৰু আমি খুবেই মৰ্মাহত এটি নিষ্ঠুৰ দিন যিটো দিনত আমাৰ গুৱাহাটী মহাবিদ্যালয় ইয়াতে শকত নিয়মন হৈছিলে আজি আমি আহিছোঁ যদিও আমি ঘৰখন উকা পাইছোঁ তাইৰ দৰে প্ৰতিভা ভাৰতবৰ্ষত কম সময়ৰ ভিতৰত ইমান কম বয়সৰ ভিতৰত তাই চাৰিওফালে সিঁচৰিত কৰিব পাৰিছিলে এনেকুৱা বিৰল প্ৰতিভাৰ গৰাকী আছিল প্ৰিয়ংকা আৰু আমাৰ কলেজৰ কথাটো বেলেগেই গোটেই ভাৰতবৰ্ষৰ এন এছ এছৰ যিটো গ্ৰুপ সেই এন এছ এছ গ্ৰুপত তাই ৰিপাব্লিক ডে পেৰেডত জইন কৰিছিলে আৰু সেই সময়ৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী তেখেতসকলৰ ঘৰত গৈ তাই নিজেই নৃত্য পৰিৱেশন কৰিছে আৰু গোটেই ভাৰতবৰ্ষৰ যিটো আমি মিনি চিটি মিনি ইণ্ডিয়া বুলি কওঁ মিনি ইণ্ডিয়াৰ গোটেই ল'ৰা ছোৱালীখিনিৰ লগত তাই সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশত থাকি গোটেইখিনিকে আকৰ্ষিত কৰিবলৈ সক্ষম হৈছিলে আমি পৰৱৰ্তী সময়ত গুৱাহাটী মহাবিদ্যালয়ৰ তৰফৰ পৰা আমি তাইৰ স্মৃতিত এটি নৃত্যৰ অনুষ্ঠান কৰিম বুলি সদৌ অসম ভিত্তিত কৰোঁ বুলি আমি মনস্থ কৰিছোঁ আৰু আমি আটাইৰে সহায় সহযোগিতা কামনা কৰিছোঁ এইখন কিতাপ হৈছে প্ৰিয়ংকাৰ স্মৃতিত এখন কিতাপ উলিয়াইছে এখেতসকলে এখেতসকল মানে ইয়াৰে আমাৰ হিৰিম্বাপুৰৰ যিখিনি মানুহ সচেতন নাগৰিক তেখেতসকলে তাইৰ স্মৃতি যুগমীয়া কৰি ৰখাৰ কাৰণে এখন স্মৃতি গ্ৰন্থ উন্মোচন কৰিছিলে প্ৰিয়ংকাৰ স্মৃতি জীয়াই ৰাখিবলৈ এয়া আমাৰ গুৱাহাটীত মহাবিদ্যালয়ৰ তৰফৰ পৰা এটা সৰু পদক্ষেপ আৰু প্ৰিয়ংকা বড়ো যদিও আমাৰ মাজৰ পৰা হেৰাই গ'ল কিন্তু এতিয়াও তাই আমাৰ মাজত জীয়াই আছে আৰু সদায় জীয়াই থাকিব কিয়নো প্ৰিয়ংকা বড়ো আছিল আমাৰ গুৱাহাটী মহাবিদ্যালয়ৰ অমূল্য সম্পদ কিবা এটা কৈ দে ৰশ্মি
प्रियंका घर ले आज आम गोटेखि गुवाहाटी महाविद्यालय आम गोटेखि तर तीन आम फटो बनाय स्मरण हिसाब से जो आम तक सदा मन रखो सदा जो तम मन थी जाए सदा जो आम तक जी रख पारो तार कमना तर कथ तो जाने सबे बहुत टेलेंटेड छी आसे और बहुत सहज सरल आसते तर तर कथ पा नो तर मन थी जा सदा कि विचार एजनी प्रियंकार दौरे जो आम तेनवा प्रियंका हेरवलिया नौ नतुन नतुन प्रियंका जन्म होमार मन थी जा गुवाहाटी कलेजर कारण तीन आम मान राखी से गुवाहाटी कलेजर मान राखी से के पहर आसलते तक पहर तो सम्भव नये विचार तरह कैसे प्रियंकार पौरणित नृत्य कैसे तर कारण नृत्य विचार तर घर मा देता दादाको भले थक আৰু এতিয়া আহিলোঁ শিলপুখুৰীলৈ কাৰণ আপোনালোকে সকলোৱে জানে আজিৰ দিনটোতে দিনৰ এক বজাত প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰিব ইয়াতে আৰু সেয়ে আজি তেওঁক শেষবাৰৰ বাবে চাবলৈ শেষবাৰৰ বাবে প্ৰণাম জনাবলৈ শ্ৰদ্ধাঞ্জলি দিবলৈ এই শিলপুখুৰীত উপস্থিত হৈছোঁহি আৰু পিংকু আৰু মই প্ৰিয়ংকাৰ ঘৰৰ পৰা আহিছোঁ আজি নৱগ্ৰহ শ্মশান আপোনালোকে সকলোৱে জানে আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক ইয়াতে নশ্বৰ দে আজি অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰিব আৰু এতিয়া আমি যাব ওলাইছোঁ পিংকু আছে পিংকু আৰু মই যাওঁ এতিয়া আৰু যিহেতু ভিতৰত আমাক সোমাবলৈ অনুমতি দিয়া নাই কাৰণ তাত ডাঙৰ ডাঙৰ মানুহবিলাক সোমাইছে আৰু যিটো শিলপুখুৰী শিৱ মন্দিৰ দেখুৱালোঁ সেই শিৱ মন্দিৰৰ ফিল্ডখনত আপোনাৰ স্ক্ৰীণত দেখুৱাব শ্মশানৰ ভিতৰত যিহেতু বেছি মানুহ সোমাব নোৱাৰে আৰু সোমাব নোৱাৰে মানে আচলতে বেছি জেগাও নাই সেইকাৰণে ফিল্ডতে মানে বহুত মানুহে তাত বহি পেলাই ধুনীয়াকৈ স্ক্ৰীণত চাব পাৰিব সেয়া ব্যৱস্থা কৰি দিছে আৰু আমি এতিয়া ঘৰত যাওঁ আমি যিহেতু চালোঁ আৰু বেছি তেনেকৈ ভিডিঅ' কৰা নাই অকণমান আপোনালোকক কৰি পেলাই দেখুৱাইছোঁ আৰু এতিয়া বহুত সময়ে হ'ল আমি সোনকালে আহিছিলোঁ প্ৰিয়ংকাৰ ঘৰৰ পৰা ইয়াত আহিলোঁ ডাইৰেক্ট এতিয়া আমি ঘৰলৈ যাওঁ কাৰণ নহ'লে বহুত জামো হ'ব এতিয়া আমি গৈ থাকোঁ আৰু ডাঙৰীয়াৰ আত্মাই যাতে চিৰশান্তি পায় লাভ কৰে সেয়াই আমি মনেৰে কামনা কৰিছোঁ যাতে তেওঁ য'তে থাকে কুশলে থাকে শান্তিত থাকে তেওঁৰ আত্মাই যাতে চিৰশান্তি পাওক সেয়াই আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ